হ্যালো এভরিওয়ান, গুড মর্নিং। একচুয়ালি এটা বহুত জরুরী কথাৰ কাৰণে মই আজিৰ ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ। মোৰ ভইচটো অকণমান মোটা হৈ গৈছে, তাৰ বাবে এক্সট্ৰিমলি চৰি, কিয়নো মোৰ গাটো অকণমান ভাল নহয়। তথাপি ভাবিলোঁ আজিৰ ভিডিঅ'টো শ্বেয়াৰ কৰাটো বহুতেই জৰুৰী। যিটো প্ৰব্লেম মই ফেচ কৰি আছোঁ, হয়তো নতুন ইউটিউবাৰ যিসকল বনিবলৈ গৈ আছে বা নতুনকৈ যিসকলে ইউটিউবত নতুন নতুন ভিডিঅ' আপলোড কৰিছে, তেওঁলোকেও হয়তো দুই এজনে তাৰ ভিতৰত এইটো প্ৰব্লেম ফেচ কৰিছে, যাৰ মাজত ময়ো এজন হয়। আৰু মই সেই প্ৰব্লেমটো ফেচ কৰাৰ পাছত কেনেকৈ ৰিকভাৰী লেভেললৈ আহিলোঁ, সেইটোকে আপোনালোকৰ আগত মই এই ভিডিঅ'টোৰ থ্ৰুৱেদি জনাম। চ' আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰিব আৰু শেষলৈকে চাব বুলি আশা থাকিল। আৰু লগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট, যাতে মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে এটা কমেণ্ট কৰিব, লাইক কৰিব, দুজনক শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকৰ সুবিধা হয়। আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ ভিডিঅ'টো চাই আছে, তেওঁলোকে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু কিনাৰতে থকা বেল আইকনটো বজাই দিব যাতে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনছবিলাক আপোনালোকে সময়মতে পাই থাকে। তেন্তে বলক ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। একচুৱেলি প্ৰব্লেমটো হৈছে যে মোৰ কেইটামান ভিডিঅ'ত কপিৰাইট ক্লেইম আহিছে আৰু মই খুব ভয় খাই গৈছিলোঁ যে কপিৰাইট ক্লেইম আহিলে, বহুতে বহুত ধৰণে কয় যে কপিৰাইট ক্লেইম আহিছে, এতিয়া তোমাৰ চেনেলটো বেণ্ড হৈ যাব, তোমাৰ যিবিলাক ভিডিঅ' কৰিছিলা সেই ভিডিঅ'বিলাক ডিলিট হৈ যাব, এটচেট্ৰা এটচেট্ৰা বহুতে বহুত কথা ক'লে। কিন্তু ময়ো গুগলত গৈ পেলাই, যিহেতু আজিকালি টেকন'লজিৰ যুগ চবেই জানে, চ' ময়ো গুগলত গৈ বহুত ধৰণে চাৰ্চ কৰিলোঁ। চাৰ্চ কৰাৰ পাছত কিছুমান মানে ইজি মেথড পালোঁ আৰু সেই মেথডৰ থ্ৰুৱেদি মই কৰিলোঁ। মই যিকেইটাত মোৰ কপিৰাইট ক্লেইম আছিলে মই এক মিনিটত ৰিমুভ কৰিবলৈ সেইকেইটা সক্ষম হ'লোঁ। চ' মই কেনেদৰে কৰিছোঁ আপোনালোকক ষ্টেপ বাই ষ্টেপ মই দেখাম, আপোনালোকে মনোযোগ দি চাব। আৰু এটা কথা, কপিৰাইট ক্লেইম আৰু কপিৰাইট ষ্ট্ৰাইক এই দুইটা বেলেগ বেলেগ হয়। যেতিয়া আপোনালোকৰ ভিডিঅ'ত কপিৰাইট ক্লেইম আহে, তেতিয়া যিবিলাকৰ মনিটাইজ চেনেল হয় সেই চেনেলবিলাকত কপিৰাইট ক্লেইম আহিলে মনিটাইজেশ্যনৰ ক্ষেত্ৰত কিছু কিছু প্ৰব্লেম হয়, কিয়নো যিবিলাক কোম্পানীয়ে আপোনাৰ ভিডিঅ'ত কপিৰাইট ক্লেইম দিছে মনিটাইজেশ্যনৰ সময়ত ৰেভিনিউ আৰ্ণত, সেই ৰেভিনিউ আৰ্ণৰ গোটেই অংশখিনি কোম্পানীটোতে গুচি যায়। কিন্তু কপিৰাইট ষ্ট্ৰাইক হ'লে আপোনাৰ চেনেলটো বন্ধ হৈ যোৱাৰো সম্ভাৱনা থাকে, হয়তো ডিলিটো হৈ যাব পাৰে। আৰু কপিৰাইট ক্লেইম হ'লে আপোনাৰ চেনেলত তেনেধৰণৰ কোনো মানে ফৰ্ক নপৰে। আৰু এতিয়া আহোঁ ভিডিঅ'টো মই কেনেদৰে এক মিনিটত কপিৰাইট ক্লেইমটো ৰিকভাৰ কৰিব পাৰিলোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। মই এতিয়া মোৰ মোবাইলৰ পৰা লেপটপত কানেকশ্যন কৰি লৈছোঁ ইণ্টাৰনেটটো। তাৰপাছত নেক্সট ষ্টেপ, আপোনালোকে ইউটিউবটো লগ ইন কৰিব লাগিব। ইয়াত অলৰেডি মোৰ লগ ইন কৰি থোৱা আছে, ইয়াত ডাবল ক্লিক কৰিছোঁ। ইউটিউব লগ ইন কৰাৰ পিছত এনেদৰে স্ক্ৰীণত ওলাব আৰু একদম আপোনালোকৰ সেই ৰাইট চাইডে ওপৰলৈ গৈ পেলাই য'ত আপোনাৰ প্ৰফাইল পিকচাৰখন ওলাব তাত আপোনালোকে ডাবল ক্লিক কৰিব। তাৰপাছতে এনেদৰে এখন স্ক্ৰীণ আহিব আৰু তাত গৈ এই থাৰ্ড অপশ্যন ইউটিউব ষ্টুডিঅ'ত যাব লাগিব। তাৰ লগে লগে আপোনালোকে এনেদৰে আপোনাৰ গোটেই চেনেলৰ ডেশ্ববৰ্ডখন ওলাই পৰিব আৰু ইয়াতে আপুনি যাব লাগিব লেফ্ট চাইডত থকা এইফালে কণ্টেণ্টত যাব। কণ্টেণ্টত যোৱাৰ লগে লগে ইয়াত আপোনাৰ গোটেই ভিডিঅ'খিনি ওলাই পৰিব আৰু এইফালে গোটেই পাৰ্টিকলছখিনি আহিব, ডেছক্ৰিপশ্যনখিনি আহিব য'ত আপোনাৰ কপিৰাইট ক্লেইম লাগিছে। দেখিছেনে এইটো কপিৰাইট ক্লেইম লাগি আছে মোৰ এটা ভিডিঅ'ত। এনেকৈ কপিৰাইট ক্লেইম লাগিলে আপোনালোকে তাত গৈ ক্লিক কৰিব আৰু কপিৰাইট ক্লেইম ক্লিক কৰাৰ পিছত চি ডিটেইলছ আহিব আৰু চি ডিটেইলছৰ পাছত এনেদৰে স্ক্ৰীণখনত দেখা যাব। তাৰপাছত ৰাইট চাইডে এইফালে গ'লে আপোনালোকে ছিলেক্ট একশ্যন কৰিব, তাতে আপোনালোকে তিনিটা অপশ্যন পাব, ট্ৰিম এণ্ড ছেগমেণ্ট, ৰিপ্লেচ ছং আৰু মিউট ছং থাকিব। আপোনালোকে তাত গৈ পেলাই মিউট ছঙত ক্লিক কৰিব, তেতিয়া আপোনালোকৰ যদি গানত কেতিয়াবা কপিৰাইট লাগিছে সেই গানৰ কপিৰাইটটো নাইকিয়া কৰিব পাৰিব। আৰু ৰিপ্লেচ ছং হ'লেও ইয়াত কিছুমান NCS ছং দি থোৱা থাকে, সেইবিলাক আপোনালোকে ইয়াত ৰিপ্লেচ কৰিব পাৰিব। যিহেতু মোৰ কপিৰাইট গানত লাগিছে সেয়ে মই মিউট ছং কৰিছোঁ। কণ্টিনিউ কৰি দিব।
প্ৰচেছিং ভিডিও হৈ আছে মানে আপোনাৰ কপিৰাইট ক্লেইমটো এতিয়া ৰিমুভ হৈ আছে আৰু এনেদৰে খুব হুনকালে আপোনালোকে আপোনালোকৰ ভিডিওবিলাক কপিৰাইট ক্লেইমৰ পৰা ৰিমুভ কৰিব পাৰিব আশা ৰাখিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকৰ সুবিধা হ'ব আৰু যিসকল নতুন ইউটিউবাৰ্ছ তেওঁলোকে হয়তো বুজি পাইছে মই খুব ধুনীয়াকৈ ইয়াত দেখাই দিছোঁ ভাল লাগিলে এটা লাইক কৰিব কমেণ্ট কৰি আপোনালোকৰ অনুভৱ জনাব আৰু দুজনক শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকৰ সুবিধা হয় আৰু যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ বাই বাই